মই নংলোৰ পৰা গৈছোঁ, নংলোৰ পৰা মই মিয়ানমাৰ বৰ্ডাৰ গৈছোঁ মোৰ ভায়ক চাবৰ কাৰণে। তো আইছে অসমে, তো ফোন কৰি আছে, তো লাজুত ডেডবডি পৰি আছে বুলি কৈছিলে। আছে অসমে লাজুত নহয়, তো বাৰমাহ ওচৰত একেবাৰে বাৰমাহ নদীত পৰি আছে, তাৰপৰা নদীৰ কাষতে মোৰ ভায়ক তাৰ মৃতদেহ, এহ তাৰ মৃতদেহৰ ডেডবডিটো পুতি দিয়া হৈছে তাতে। আৰু পৰেশ বৰুৱা ডাঙৰীয়া এইটো অনুৰোধ কৰিছোঁ পৰেশ বৰুৱা ডাঙৰীয়াক যাতে মোৰ ভায়ক মাৰিলে আৰু বেলেগক যাতে এনেকুৱা নকৰে। পৰেশ বৰুৱা ডাঙৰীয়া অনুৰোধ কৰিছোঁ মোৰ ভায়ক কি কাৰণে মাৰিলে, কিহৰ কাৰণে মাৰিলে। পৰেশ বৰুৱা ডাঙৰীয়াই অতি সোনকালে স্পষ্টকৰণ দিব লাগে। পৰেশ বৰুৱা ডাঙৰীয়াক এইটো অনুৰোধ কৰিছোঁ, তাৰ ল'ৰা ছোৱালী আছে, তাৰ ৱাইফ আছে। পৰেশ বৰুৱা ডাঙৰীয়া এইটো 22 বছৰ আছিলে, 21 গৈছিলে, এতিয়া 2023 তেওঁৰ মৃত্যু ঘোষণা কৰিছে আলফা স্বাধীনৰ পৰা। আলফা স্বাধীনে আৰু তাৰ কপালত এফালৰ পৰা গুলি মাৰিছে, এফালৰ পৰা ওলাইছে। তো মই ইয়াৰ পৰা বহুত ভাগৰি গৈছোঁ, মোৰ তাৰ পৰা মই পাইছোঁ চোলা পাইছোঁ আৰু তাৰ জাকেটটো পাইছোঁ, তাৰ ফটো আছে মোৰ ওচৰত, ফটো মাৰি আমি এই সহায় বিশেষ সহায় কৰিব লাগিব। কাৰণ কেলে তেওঁৰ ল'ৰা ছোৱালী আছে এই সহায় কৰিবৰ কাৰণে চৰকাৰক আহ্বান কৰিছোঁ। তেওঁ ল'ৰাকেইটাক হ'লোঁ, ল'ৰাকেইটাক মুখলৈ চাই আহিলোঁ, চৰকাৰে সহায় কৰিব লাগে। ক'ৰ পৰা খবৰ দিছিলে, এই বাৰ্মাৰ পৰা, ম্যানমাৰৰ পৰা খবৰ কৰিছিলে। তো পলাশৰ মৃতদেহ এক লাজুত পৰি আছে বুলি কৈছিলে। তাৰপৰা লাজুত নহয়, লাজুৰ পৰা বহুত ভিতৰত সোমাই গৈছোঁ মই। ইয়াৰ পৰা ৰাতিপুৱা 5 গৈছোঁ, তাত 3 বজাত পাইছোঁগৈ। বিদ্যুৎ মৰাণ পলাশ মৰাণৰ দাদাক আছিলে আৰু ভনী জীয়েক আছিলে, তেওঁলোকে ইয়াতে আহিলে, আহি কিনে ইয়াতে ইহঁতৰ যোনবিলাক জেকেট সিহঁতে তাতে পাইছিলে ভনীটোৰ ওচৰত, মানে পুলি চলিছিলে তাত, মানে যোনটো জেকেট পাইছে জেকেটটো আমাক আহি দেখাইছে। প্লাছ সিহঁতে ক'লে যে যোনখিনি মানুহ সিহঁতে সুধিলে যে ল'ৰাটো কেনেকৈ মৰিলে কি, সিহঁতে সেই গাঁৱৰ মানুহ আইডেণ্টিফাই কৰিছে লোকেল, আৰু কৈছে যে বুলেটিন জুৰি আছে, 4 বুলেটিন জুৰি আছিলে, আৰু ইহঁতে তাকে কনফাৰ্ম কৰিছে যে এইটো বডিটো তেওঁৰে আছিল। প্লাছ মই হত্যা কৰে